তো হ্যালো বন্ধু বান্ধবীসকল, আশা কৰোঁ আপোনাৰ সকলোৱে ভালে আছে। তো আজি মই আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে SBI বেংকৰ ক্ৰেডিট কাৰ্ডৰ কাৰণে কেনেকৈ আপোনালোকে আবেদন কৰিব। তো নতুন আপডেট আহি গৈছে, যদি আপোনাৰ চিভিল স্ক'ৰ যদি আপোনাৰ একেবাৰে বেয়া হৈ আছে তো সেইসকলেও কিন্তু আবেদন কৰিব পাৰিব। তো চিভিল স্ক'ৰ বেয়া থকা সকলো কিন্তু আবেদন কৰিব পাৰিব ক্ৰেডিট কাৰ্ডৰ কাৰণে। তো সকলোকে কিন্তু এই ক্ৰেডিট কাৰ্ডখন দি আছে। তো সোনকালে আপোনালোকে SBI বেংকৰ ক্ৰেডিট কাৰ্ডখন আপোনালোকে বনাই লওক। তো ইয়াতে আপোনালোকে বহুত বেনিফিট লাভ কৰিব, বহুত অফাৰ বৰ্তমান চলি আছে। তো সোনকালে আপোনালোকে SBI বেংকৰ ক্ৰেডিট কাৰ্ডখন আপোনালোকে আবেদন কৰি লৈ লওক। তো কেনেকৈ আপোনালোকে SBI বেংকৰ ক্ৰেডিট কাৰ্ডৰ কাৰণে কেনেকৈ আপোনালোকে আবেদন কৰিব, কেনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব, তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক এইটো যে জনাই দিম। তো ইয়াতে কিন্তু এটা বহুত ভাল কাম কৰিছে, যিসকলৰ চিভিল স্ক'ৰ একদমেই বেয়া আছে তো সেইসকলেও কিন্তু আবেদন কৰিব পাৰিব। আৰু যিসকলৰ চিভিল স্ক'ৰ ভাল হৈ আছে তো সেইসকলৰ কাৰণেতো আৰু বহুত বহুতেই ভাল খবৰ, কাৰণ আপোনালোকৰ কাৰণে যিসকলৰ চিভিল স্ক'ৰ ভাল হৈ আছে, চিভিল স্ক'ৰ একদম ভাল, তো সেইসকলে কিন্তু বহুত অফাৰ লাভ কৰিব। তো কেনেকৈ আপোনালোকে SBI বেংকৰ ক্ৰেডিট কাৰ্ডৰ কাৰণে কেনেকৈ আপোনালোকে আবেদন কৰিব, তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক এইটো যে জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছএপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই SBI বেংকৰ ক্ৰেডিট কাৰ্ডৰ কাৰণে আবেদন কৰি ল'ব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি দিয়াৰ আপোনাৰ সন্মুখত কিন্তু এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো আপোনাক এইটো ৱেবছাইটত আহিব লাগিব। তো ৱেবছাইটৰ লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈ দিম। তো তাতে ক্লিক কৰি দিয়াৰ লগত আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো ইয়াতে অহাৰ পিছত চাগে আপোনালোকে কোৱা হৈছে ৱেলকাম টু দ্য ৱৰ্ল্ড অফ বেনিফিট, আপুনি চাব পাৰিছে। ইয়াতে আপোনালোকে বহুতকেইটা কোম্পানীৰ কিন্তু ইয়াতে আপোনালোকে ক্ৰেডিট কাৰ্ড আপোনাৰ চাব পাৰিব। তো আপোনালোকে চাই ল'ব, তো আপোনালোকে কোনটো ক্ৰেডিট কাৰ্ড আপোনালোকে আবেদন কৰিলে আপোনাক সুবিধা লাভ কৰিব, আৰু কেনেকৈ আপোনালোকে যিসকলৰ চিভিল স্ক'ৰ বেয়া হৈ আছে সেইসকলে কোনটো কাৰ্ডৰ বাবে আপোনালোকে আবেদন কৰিলে আপোনালোকে বেনিফিট লাভ কৰিব, ক্ৰেডিট কাৰ্ডখন আপোনালোকে লাভ কৰিব। তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক এইটো যে জনাই দিম। তো ভিডিঅ'টো কিন্তু আপোনালোকে অলপো স্কিপ নকৰাকৈ চাই থাকিব, যদি আপোনালোকে স্কিপ কৰি চায় তো আপোনালোকৰ কিন্তু বহুত অসুবিধা হ'ব পাৰে, কাৰণ কিছুমান ষ্টেপ যদি আপোনালোকে এৰি যায় তো আপোনাৰ কিন্তু আবেদন কৰাৰ সময়ত আপোনাৰ ক্ৰেডিট কাৰ্ডখন বনোৱাত কিন্তু আপোনালোকে বহুত অসুবিধা হ'ব পাৰে। তো সেইকাৰণে আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাই থাকিব। তো এতিয়া আপোনাৰ চাগে স্ক্ৰল ডাউন কৰিব। তো স্ক্ৰল ডাউন কৰি চাগে আপোনালোকে বহুতকেইটা আপোনালোকে অপশ্যন চাব পাৰিব, এতিয়া আপোনালোকে ইয়াতে একো কৰিব নালাগে। তো ইয়াতে আপোনাৰ কাৰ্ডখন যিসমূহ আমাৰ ক্ৰেডিট কাৰ্ড সেই কাৰ্ডৰ আপোনাৰ লিষ্টটো আহি যাব। তো এইসমূহ আপোনাৰ কাৰ্ডৰ কাৰণে আপোনাৰ কোনটো কাৰ্ডৰ কাৰণে আপোনালোকে আবেদন কৰিলে আপোনালোকে লাভ কৰিব ক্ৰেডিট কাৰ্ডখন, সেইখন মই আপোনাক দেখাই দি আছোঁ। তো এতিয়া আপুনি স্ক্ৰল ডাউন কৰিব। তো স্ক্ৰল ডাউন কৰি চাগে আপোনালোকে মই আপোনাক দেখাই দি আছোঁ কোনটো ক্ৰেডিট কাৰ্ডৰ কাৰণে আপোনালোকে আবেদন কৰিলে আপোনালোকে ক্ৰেডিট কাৰ্ডখন লাভ কৰিব। তো আপোনালোকে সেই ক্ৰেডিট কাৰ্ডখন আপোনালোকে আবেদন কৰিব লাগিব। এইবোৰ আছে কিন্তু এইবোৰ আপোনাৰ আবেদন কৰিলে কিন্তু আপোনাৰ ক্ৰেডিট কাৰ্ডখন লাভ নকৰিব। আৰু এইটো আপোনাৰ আবেদন কৰিলে আপোনাৰ SBI বেংকৰ একাউণ্ট থাকিব লাগিব আৰু চিভিল স্ক'ৰ আপোনাৰ ভাল থাকিব লাগিব, তেতিয়াহে আপোনালোকে এইবোৰ ক্ৰেডিট কাৰ্ড আপোনালোকে লাভ কৰিব। তো এতিয়া আপোনালোকে কোনটো ক্ৰেডিট কাৰ্ড আপোনালোকে আবেদন কৰিলে আপোনালোকে লাভ কৰিব, যিসকলে আপোনাৰ চিভিল স্ক'ৰ একদম বেয়া হৈ আছে, আপোনাৰ ডাউন হৈ আছে, তো সেইসকলে আপোনালোকে এই ক্ৰেডিট কাৰ্ডখন আপোনাক আবেদন কৰিব লাগিব। চাগে আপোনালোকে SBI কাৰ্ড চিম্পলি ক্লিক আপুনি চাব পাৰিছে। তো ইয়াতে দুটা আছে, তো আপোনালোকে প্ৰথম যিটো আছে চাগে আপোনালোকে চিম্পলি ক্লিক SBI কাৰ্ড, তো আপোনালোকে তলত চাব পাৰিছে এটা এপ্লাই নাও বুলি, তো আপোনালোকে এপ্লাই নাওত আপোনাক ক্লিক কৰিব লাগিব। তো আপোনালোকে এপ্লাই নাওত আপোনাক ক্লিক কৰি দিব। তো যেতিয়া আপোনালোকে এপ্লাই নাওত ক্লিক কৰিব অলপ সময় ৱেইট কৰিব, পেজটো ইয়াতে লোডিং হৈ আছে। তো এতিয়া চাওক ইয়াতে আহি গৈছে। তো এতিয়া আপোনাৰ চাওক সকলো ডিটেইলছ আপোনালোকে ইয়াতে চাব পাৰিব। ইয়াতে আপোনাক দিয়া হৈছে আপোনাক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। চাই প্ৰথমতে পেন কাৰ্ডখন লাগিব, 2 নম্বৰ আধাৰ নম্বৰটো লাগিব, ফটো এক কপি লাগিব আৰু বেংক একাউণ্ট ডিটেইলছটো লাগিব। তেতিয়াহে আপোনালোকে কিন্তু আবেদন কৰিব পাৰিব, আপোনালোকে যিটো আপোনাৰ ক্ৰেডিট কাৰ্ড সেইখন আপোনালোকে লাভ কৰিব। যদি আপোনাৰ পেন কাৰ্ড নাই তো আপোনালোকে কিন্তু ক্ৰেডিট কাৰ্ডৰ কাৰণে আপোনালোকে আবেদন কৰিব নোৱাৰিব। আৰু আপোনাৰ আধাৰ কাৰ্ডখন থাকিব লাগিব, যদি আপোনাৰ আধাৰ কাৰ্ডখন নাই তো আপোনালোকে কিন্তু ক্ৰেডিট কাৰ্ডৰ কাৰণে আপোনালোকে আবেদন কৰিব নোৱাৰিব SBI বেংকৰ। তো এতিয়া আপোনালোকে এটা অপশ্যন দিয়া আছে ষ্টাৰ্ট এপ্লাই জাৰ্নি, তো ইয়াতে আপোনাক ক্লিক কৰিব লাগিব। তো ষ্টাৰ্ট এপ্লাই জাৰ্নিত আপোনাক ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰিলে আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। এতিয়া 3টা ষ্টেপ দিয়া আছে, 3টা ষ্টেপত আপোনাক কমপ্লিট কৰিব লাগিব। প্ৰথমতে চাওঁতে আপোনালোকে পাৰ্চনেল ডিটেইলছটো দিব লাগিব, আপোনাৰ নাম, মোবাইল নম্বৰ, তাৰপিছত আপোনালোকে চিটি, তাৰপিছত পেন কাৰ্ড নম্বৰ, ডেট অফ বাৰ্থ, এইবোৰ আপোনাক দিব লাগিব। তো আপোনালোকে ইয়াতে প্ৰথম যিটো আছে চাওঁতে আপোনালোকে ইয়াতে আপোনাক ক্লিক কৰিব লাগিব। তো আপোনালোকে ইয়াতে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰি দিলে আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। চ' চাগে আপোনালোকে এতিয়া আপোনাৰ চাওক নাইচ মিটিং ইউ, চ' চাগে আপোনাৰ লিখা আছে নাইচ মিটিং ইউ, হেল্প আছ উইথ ইয়ৰ নেম এজ পাৰ ইয়ৰ আধাৰ ডকুমেণ্ট। তো এতিয়া আপোনাৰ নামটো ইয়াতে দিব লাগিব। তো প্ৰথমতে আপোনাৰ মাই নেম ইজ, তো আপোনাৰ আধাৰ কাৰ্ডত যেনেকুৱাকৈ আপোনাৰ নাম আছে ঠিক তেনেকুৱাকৈ আপোনাৰ নামটো ইয়াতে দি দিব। আপোনাৰ আধাৰ কাৰ্ড, পেন কাৰ্ড আপোনাৰ এটা নামেই থাকিব লাগিব। যদি আপোনাৰ ভুল হৈ আছে তো আপোনাৰ কিন্তু আবেদন কৰিব নোৱাৰিব। তো আপোনাৰ চাগে আপোনাৰ নামটো ফাৰ্ষ্ট নেমটো দি দিব, তাৰপিছত আপোনালোকে মিডিল নেম যদি আছে মিডিল নেম দিব, আৰু যদি নাই আপোনালোকে লাষ্ট নেমটো ইয়াতে দি দিব। দিয়াৰ পিছত আপোনালোকে মোবাইল নম্বৰটো দিব
লাগিব। তো মোবাইল নম্বৰ একটিভ থকা দিব, কাৰণ আপোনাৰ অটিপি যাব, সেই অটিপিটো দিব লাগিব। তুমিটো ফিল কৰি মই আপোনাক নেক্সট ষ্টেপটো মই আপোনাক দেখাই দি আছোঁ। মোবাইল নম্বৰটো দিয়াৰ পিছত আপোনালোকে কণ্টিনিউ বাটনত ক্লিক কৰিব লাগিব। তুমিটো ফিল কৰি মই আপোনাক দেখাই দি আছোঁ। তো কণ্টিনিউ বাটনত ক্লিক কৰি দিয়াৰ লগে আপোনাৰ মোবাইলত এটা অটিপি আহিব চাগে। তাতে লিখা আছে উই হেভ চেণ্ট ইউ ছিক্স ডিজিট অটিপি অন ইয়োৰ মোবাইল নম্বৰ। তোমাৰ মোবাইল নম্বৰত এটা অটিপি যাব আৰু সেই অটিপিটো আপোনালোকে এইটো বক্সত দিব লাগিব। তো দিয়াৰ পিছত চাই আপোনালোকে কনফাৰ্ম অটিপিত ক্লিক কৰিব লাগিব। তো আপোনালোকে কনফাৰ্ম অটিপিত ক্লিক কৰি দিব। তো যেতিয়া আপোনালোকে কনফাৰ্ম অটিপিত ক্লিক কৰিব, অলপ সময় ৱেইট কৰিব, পেজটো ইয়াতে লোডিং হৈ আছে। তো চাই ইয়াতে আহি গৈছে। চাই এতিয়া আপোনাক এতিয়া আপোনাক দিব লাগিব আপোনাৰ মাই কাৰেণ্ট ৰেচিডেণ্ট চিটি ইজ। এতিয়া আপোনাৰ আপোনাৰ যিটো ডিষ্ট্ৰিক্ট, সেই ডিষ্ট্ৰিক্টখন আপুনি ইয়াতে দিব লাগিব। তো মই এক্সাম্পল হিচাপে মই আপোনাক দেখাই দি আছোঁ। তো আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখন আপুনি ইয়াতে ছিলেক্ট কৰিব। তো মই এক্সাম্পল হিচাপে মই আপোনাক দি আছোঁ। তো চাই ইয়াতে মই বঙাইগাঁওটো ইয়াতে দি দিছোঁ, এক্সাম্পল হিচাপে মই দি দিছোঁ ইয়াতে বঙাইগাঁও। তো আপোনাৰ নিজৰ চিটি, নিজৰ আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো আপুনি ইয়াতে দি দিব। দিয়াৰ পিছত আপোনালোকে কনফাৰ্ম চিটিত আপোনাক ক্লিক কৰিব লাগিব। তাৰমানে কনফাৰ্ম চিটিত আপোনালোকে ক্লিক কৰি দিব। তো কনফাৰ্ম চিটিত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো এতিয়া আপোনাৰ চাই এতিয়া আপোনালোকে দিব লাগিব মাই পেন ইজ। তো আপোনাৰ পেন কাৰ্ডৰ যিটো ডিটেইলছ সেইটো আপোনাক দিব লাগিব। তো চাই দিব লিখা আছে ইয়ৰ ইনফৰমেশ্যন ইজ ছেফ উইথ আছ। আপুনি চাব আপোনাৰ যিটো ইনফৰমেশ্যন আপোনালোকে ইয়াতে দিব, তো আপোনাৰ কোনো টেনশ্যন কৰিব নালাগে, একদম ছেফ থাকিব। আপোনাৰ কোনো টেনশ্যন কৰিব, আপোনাৰ কোনো লিক নহয়। ইয়াৰ পৰা ইয়াতে স্পষ্ট জনাই দিয়া হৈছে, কোৱা হৈছে ইয়ৰ ইনফৰমেশ্যন ইজ ছেফ উইথ আছ। তো আপোনাৰ কোনো টেনশ্যন কৰিব নালাগে। তো এতিয়া আপোনালোকে পেন কাৰ্ডৰ নম্বৰটো আপুনি ইয়াতে দি দিব। দিয়াৰ পিছত আপোনালোকে ডেট অফ বাৰ্থটো, আপোনাৰ পেন কাৰ্ডত যিটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো আপুনি ইয়াতে দি দিব। দিয়াৰ পিছত আপোনালোকে কনফাৰ্মত আপোনাক ক্লিক কৰিব লাগিব। তো মইটো ফিল কৰি মই আপোনাক নেক্সট ষ্টেপটো মই আপোনাক দেখাই দি আছোঁ। তো পেন কাৰ্ড নম্বৰ আৰু আপোনালোকে ডেট অফ বাৰ্থটো দিয়াৰ পিছত আপুনি যেতিয়া কনফাৰ্ম বাটনত ক্লিক কৰিব, তো কনফাৰ্ম বাটনত ক্লিক কৰাৰ লগত আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো এতিয়া আপোনাক দিব লাগিব মাদাৰ্ছ নেম। তো আপোনাৰ মাকৰ নামটো আপুনি ইয়াতে দিব লাগিব। ইয়াৰ পিছত আপোনাৰ ইমেইল আইডি এটা দিব লাগিব। তো ইমেইল আইডিটো আপুনি ইয়াতে দি দিব। আৰু ৰেফাৰেল কোড যিটো আছে সেইটো আপোনাৰ অপশ্যনেল হয়, সেইটো আপোনাক দিব নালাগে। তো আপোনাক ইয়াতে দুটা দিব লাগিব, এটা হ'ল আপোনাৰ মাকৰ নাম আৰু এটা হ'ল আপোনাৰ ইমেইল আইডি। এই দুটা দিয়াৰ পিছত আপোনালোকে কণ্টিনিউ টু ষ্টেপ টুত আপোনাক ক্লিক কৰিব লাগিব। তো মইটো ফিল কৰি মই আপোনাক দেখাই দি আছোঁ। তো চাগে মই মাকৰ নামটো ইয়াতে দি দিছোঁ আৰু আপোনাৰ ইমেইল আইডি যিটো আছে সেইটো ইয়াতে দি দিছোঁ। এতিয়া আপোনালোকে চাওক কণ্টিনিউ টু ষ্টেপটোত আপোনাক ক্লিক কৰিব লাগিব। তো আপোনালোকে কণ্টিনিউ টু ষ্টেপত আপোনাক ক্লিক কৰি দিব। তো ক্লিক কৰাৰ লগত অলপ সময় ৱেইট কৰিব, চাগে ইয়াতে আহি গৈছে। তো এতিয়া আপোনালোকে চাওক দিব লাগিব আপোনাৰ যিটো আপোনাৰ ছেল্ফ চেলাৰীত, আপোনাৰ যিটো আপোনাৰ চেলাৰী পেঞ্চন বা ছেল্ফ এমপ্লয়েড বা ৰিটেইল পেঞ্চন আপুনি চাব পাৰিছে। তো আপোনাৰ কি হয়, কোনটো আপোনালোকে হয় সেইটো আপোনালোকে ছিলেক্ট কৰিবলৈ তিনিটা অপশ্যন আছে। তো আপোনালোকে ছেল্ফ এমপ্লয়েড যিটো আছে পাৰ্চন সেইটো আপুনি ছিলেক্ট কৰিব, বা আপোনালোকে যদি চেলাৰীত হয় যে আপুনি কিবা জব কৰি আছে বা কোনোবা কোম্পানীত যদি আপোনালোকে জব কৰি আছে, তো সেইটো আপুনি ছিলেক্ট কৰিব পাৰিব। তো আপুনি কোনটো হয় সেইটো আপোনালোকে ছিলেক্ট কৰিব। তো ছেল্ফ এমপ্লয়েড যিটো আছে মই এইটো ছিলেক্ট কৰি লৈ লৈছোঁ। লোৱাৰ পিছত কণ্টিনিউ বটনত আপুনি ক্লিক কৰিব লাগিব। তো কণ্টিনিউ বটনত আপুনি ক্লিক কৰি দিব। তো কণ্টিনিউ বটনত ক্লিক কৰাৰ পিছত চাগে আপোনালোকে কোম্পানী নেম, তো আপোনাৰ মাই কোম্পানী নেম হিচাপে চাব পাৰিছে। তো আপোনাৰ কোম্পানী নেম আপুনি ইয়াতে দিব লাগিব। তো ইয়াতে সকলোৱে আবেদন কৰিব নোৱাৰিব, যিসকলে কোম্পানীত কাম কৰে, ডাঙৰ কোম্পানীত কাম কৰে, সেইসকলহে এই কাৰ্ডখন বনাব পাৰিব। তো আপুনি নিশ্চয় গম পাইছে ইয়াতে আপোনাৰ কোম্পানী নেমটো দিবই লাগিব, মেণ্ডেটৰী হয়। তাৰপিছত আপোনালোকে কোম্পানী নেমটো দিয়াৰ পিছত চাই আপোনালোকে ডিজাইনেশ্যনটো আপুনি ইয়াতে দিব লাগিব। তো মইটো ফিল কৰি মই আপোনাক নেক্সট ষ্টেপটো মই আপোনাক দেখাই দি আছোঁ। তো কোম্পানী নেমটো দিয়াৰ পিছত এতিয়া আপোনালোকে কণ্টিনিউ বটনত ক্লিক কৰিব। তো কণ্টিনিউ বটনত ক্লিক কৰাৰ পিছত আপোনাৰ কোম্পানীৰ যিটো আপোনাৰ এড্ৰেছ, সেই এড্ৰেছটো আপোনাক ইয়াতে দিব লাগিব। চাই এতিয়া আপোনালোকে এড্ৰেছ লাইন ওৱান আছে, এড্ৰেছ লাইন টু আছে, তো লেণ্ডমাৰ্ক আছে, পিনক'ড আছে, চিটি আছে, আপোনাৰ ষ্টেট আছে। তো আপোনালোকে সকলো আপোনাক ইয়াতে দিব লাগিব। আপোনাৰ এই আপোনাৰ নিজৰ নহয়, আপোনাৰ কোম্পানীৰ যিটো এড্ৰেছ সেই এড্ৰেছটো আপুনি ইয়াতে দিব লাগিব। তো আপোনালোকে ইয়াতে ভালকৈ দি দিব, এড্ৰেছ লাইন ওৱানত আপোনালোকে দি দিব, এড্ৰেছ লাইন টু দিব, ইয়াৰ পিছত আপোনালোকে পিনক'ডটো দিব, আপোনাৰ যোনটো কোম্পানীত আপোনালোকে কাম কৰি আছে, ইয়াৰ ওচৰৰ যিটো আপোনাৰ ইয়াৰ পোষ্ট অফিচৰ যিটো আপোনাৰ এৰিয়া পিনক'ড, সেই পিনক'ডটো আপোনালোকে দিব লাগিব। আৰু কোনটো চিটিত কৰি আছে চিটিৰ নামটো দিব লাগিব। ইয়াৰ পিছত আপোনালোকে ষ্টেপটো আপোনাক ইয়াতে দিব লাগিব। এইটো ফিল কৰাৰ পিছত আপোনালোকে কণ্টিনিউ টু ষ্টেপ থ্ৰীত আপোনাক ক্লিক কৰিব লাগিব। তো মই এইটো ফিল কৰি মই আপোনাক নেক্সট ষ্টেপটো মই আপোনাক দেখাই দি আছোঁ। তো কণ্টিনিউ টু ষ্টেপ থ্ৰীত যেতিয়া আপোনালোকে ক্লিক কৰিব, তো ক্লিক কৰাৰ লগত আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। চাই এতিয়া আপোনালোকে ডিজি লকাৰ ফৰ ইনষ্টেণ্ট KYC ভেৰিফিকেশ্যন। তো এতিয়া আপোনাক KYC কৰিব লাগিব। তো আপোনাৰ ফিজিকেলি আপোনাক ইয়াতে আপোনাৰ কোনো ডকুমেণ্টছ আপোনাক চেণ্ড কৰিব নালাগে। আপোনাৰ ডিজি লকাৰত যিটো আপোনাৰ ডিজি লকাৰ যিটো আপোনাৰ আধাৰ কাৰ্ড আছে, তো সেই আধাৰ কাৰ্ডৰ আপোনাৰ সকলো ডিটেইলছ ইয়াৰ পৰা লৈ ল'ব। আপোনাৰ KYCটো কৰিব লাগিব। তো ডিজি লকাৰৰ থ্ৰুত আপোনাক কিন্তু কৰিব লাগিব KYCটো। তো অন্যথা কিন্তু আপোনালোকে ইয়াতে কৰিব নোৱাৰিব। যদি আপোনাৰ ডিজি লকাৰৰ একাউণ্ট নাই, তো আপোনালোকে কিন্তু এই কাৰ্ডখন আপোনালোকে বনাব নোৱাৰিব। তো ডিজি লকাৰ থাকিব লাগিব আৰু ডিজি লকাৰত আপোনাৰ আধাৰ কাৰ্ডখন আপোনাৰ এড কৰা হ'ব লাগিব, তেতিয়াহে আপোনালোকে কিন্তু ইয়াতে KYCটো কমপ্লিট কৰিব পাৰিব। তো মোৰ ইয়াতে ডিজি লকাৰ আছে, মই ইয়াতে কণ্টিনিউ টু ডিজি লকাৰত আপোনাক ক্লিক কৰিব লাগিব। তো আৰু ইয়াতে আপোনাৰ ড্ৰেছসমূহ আপোনাক জনাই দিয়া আছে, আপোনালোকে পঢ়ি চালে আপোনালোকে চাব পাৰিব। তো এতিয়া আপোনালোকে কণ্টিনিউ টু ডিজি লকাৰত আপোনাক ক্লিক কৰিব লাগিব। তো ক্লিক কৰাৰ পিছত চাই অলপ সময় ৱেইট কৰিব, পেজটো ইয়াতে লোডিং হৈ আছে। চাই ইয়াতে এতিয়া আপোনাক
ইয়াতে দিব লাগিব এন্টার আধার নম্বর, তো আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো ইয়াতে দিব লাগিব। তো দিয়াৰ পিছত আগতে আপোনাক কেপচাটো ফিল কৰিব লাগিব, তো কেপচাটো ফিল কৰাৰ পিছত আপোনাক নেক্সট প্লানত ক্লিক কৰিব লাগিব। তুমি আধাৰ কাৰ্ড নম্বৰটো দি মই আপোনাক নেক্সট ষ্টেপটো মই আপোনাক দেখাই দি আছোঁ। তো আধাৰ নম্বৰটো আৰু কেপচাটো ফিল কৰাৰ পিছত যেতিয়া আপোনাক নেক্সট প্লানত ক্লিক কৰিব, তো নেক্সট প্লানত ক্লিক কৰাৰ পিছত কিন্তু আপোনাৰ আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নম্বৰ লিংক আছে সেই মোবাইল নম্বৰত এটা অটিপি যাব আৰু এই অটিপিটো আপোনাক এইটো বক্সত দিব লাগিব। তো দিয়াৰ পিছত আগতে আপোনাক কণ্টিনিউ বটনত আপোনাক ক্লিক কৰিব লাগিব, তো আপুনি কণ্টিনিউ বটনত ক্লিক কৰি দিব। তো যেতিয়া আপোনাক কণ্টিনিউ বটনত ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অপেন হ'ব। চাই দিয়ে আপোনালোকে ইউ আর অলরেডি রেজিস্টার উইথ ডিজি লকার, তো মোৰ ইয়াতে ডিজি লকার একাউন্ট বনোৱা আছে। তো চাক এতিয়া আপোনালোক চাক ইয়াতে 6-digit সিকিউরিটি পিনটো আপোনাক ইয়াতে দিব লাগিব, তেতিয়াহে আপোনালোকে ডিজি লকারত আপোনালোকে লগ ইন হ'ব পাৰিব। আৰু যদি আপোনালোকে ইয়াৰ পৰা পাহৰি গৈছে আপোনাৰ 6-digit সিকিউরিটি পিনটো, তোমালোকে ফরগেট সিকিউরিটি পিন যিটো আছে ইয়াতে ক্লিক কৰি আপোনালোকে যিটো নতুন 6-digit যিটো আপুনি পিন কোড, সেই পিন কোডটো আপোনালোকে ল'ব পাৰিব বা আপোনালোকে বনাই ল'ব পাৰিব। তেতিয়া আপোনালোকে 6-digit আপোনাৰ সিকিউরিটি পিনটো দিব, দিয়াৰ আপোনালোকে কণ্টিনিউ বটনত আপোনালোকে ক্লিক কৰি দিব। তুমি এইটো ফিল কৰি মই আপোনাক দেখাই দি আছোঁ। তো ডিজি লকারৰ যিটো 6-digit যিটো সিকিউরিটি পিন, সেই পিন কোডটো দিয়াৰ লগালগ কিন্তু আপোনাৰ যেতিয়া কণ্টিনিউ বটনত ক্লিক কৰিব, ক্লিক কৰাৰ লগত কিন্তু আপোনাৰ KYC কমপ্লিট হৈ যাব। তো এতিয়া আপোনাৰ চাই আপোনালোকে কাৰেণ্ট এড্ৰেছটো আপুনি ইয়াতে দিব লাগিব, আপোনাৰ হাউচ নম্বৰ বা লোকেলিটিটো আপোনাক ইয়াতে দিব লাগিব। এতিয়া আপোনাক এইটো নিজৰ আপোনাৰ দিব লাগিব, তাৰপিছত আপোনাক এড্ৰেছ লাইনটোত আপোনাক ইয়াতে দিব লাগিব, তাৰপিছত আপোনাক লেণ্ডমাৰ্কটো আপোনাক ইয়াতে দিব লাগিব, পিন কোডটো আপোনাক দিব লাগিব, চিটিটো দিব লাগিব আৰু আপোনাৰ ষ্টেটটো ইয়াতে আপোনাক দিব লাগিব। তো যেতিয়া আপোনালোকে পিন কোডটো ইয়াতে আপোনাক দিব, তো অট'মেটিক কিন্তু চিটি আৰু ষ্টেটটো আপোনাক অট'মেটিক আহি যাব। তো ওপৰত আপোনাক এইটো ফিল কৰিব লাগিব হাউচ নম্বৰ বা আপোনাক লোকেলিটিটো আপোনাক ইয়াতে দিব লাগিব আৰু এড্ৰেছ লাইনত আপোনাক ফুল এড্ৰেছটো আপোনাক ইয়াতে দি দিব। তুমি এইটো ফিল কৰি মই আপোনাক নেক্সট ষ্টেপটো মই আপোনাক দেখাই দি আছোঁ। তো কণ্টিনিউ বটনত ক্লিক কৰি দিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অপেন হ'ব। এতিয়া আপোনালোকে চেণ্টাৰটো ছিলেক্ট কৰিব লাগিব, মেইল হয়নে ফিমেল হয় আপুনি এইটো ছিলেক্ট কৰি লৈ ল'ব। তো লোৱাৰ পিছত আপোনালোকে কনফাৰ্মত ক্লিক কৰিব লাগিব। তো কনফাৰ্ম বটনত ক্লিক কৰাৰ পিছত চাগে অলপ সময় ৱেইট কৰিব, পেজটো ইয়াতে লোডিং হৈ আছে। তো চাগে ইয়াতে আহি গৈছে, চাগে আপোনাৰ নামটো ইয়াতে আহি যাব, থেংক ইউ আৰু ইয়াৰ ৰিকুৱেষ্ট আপোনাৰ ৰিকুৱেষ্টটো ইয়াতে দিয়া হৈছে। তো এতিয়া আপুনি চাওক কেইদিনমান পিছতে কিন্তু আপোনাৰ যদি এইটো একচেপ্ট হৈ যায়, যদি আপোনাৰ একচেপ্ট হয় তো আপোনালোকৰ যিটো ক্ৰেডিট কাৰ্ড, সেই ক্ৰেডিট কাৰ্ডখন আপোনালোকে কিন্তু লাভ কৰিব। তো এতিয়া আপোনাৰ কেইদিনমান ৱেইট কৰিব লাগিব, তো আপোনাৰ কণ্টেক্ট কৰা হ'ব। যদি আপোনাৰ ছাকচেছ হৈ যায়, আপোনাৰ সকলো অ'কে হৈ আছে, আপোনাক যদি ক্ৰেডিট কাৰ্ডখন পোৱাৰ যোগ্য হয়, তো আপোনালোকক কিন্তু কণ্টেক্ট কৰা হ'ব বা আপোনাক ইমেইলত আপোনাক মেইল কৰা হ'ব যে আপোনাৰ ছাকচেছফুল হৈ গৈছে। আৰু যিটো আপোনাৰ ক্ৰেডিট কাৰ্ড, সেই ক্ৰেডিট কাৰ্ডখন আপোনাক কিন্তু ইমেইলত আপোনাক চেণ্ড কৰি দিয়া হ'ব। তো সেইটো অনলাইন মাধ্যমেৰে কিন্তু আপোনালোকে সকলোতে আপোনালোকে ইউজ কৰিব পাৰিব, আপোনাৰ কোনো টেনশ্যন কৰিব নালাগে। ইচ্ছাগতে আপোনাৰ প্ৰচেছ হৈ গৈছে, প্ৰচেচিঙত গৈ গৈছে, তো আপোনালোকে কোনো টেনশ্যন কৰিব নালাগে। তো আপোনালোকে কেইদিনমান ৱেইট কৰিব, তো ৱেইট কৰাৰ পিছতে কিন্তু আপোনালোকে ক্ৰেডিট কাৰ্ডখন আপোনালোকে লাভ কৰিব। এইটো কিন্তু আপোনাৰ আৰু যিটো আপোনাৰ চেণ্ড কৰি দিয়া হ'ব, চেণ্ড কৰাৰ পিছতো কিন্তু বাই পষ্টও কিন্তু আপোনালোকে ক্ৰেডিট কাৰ্ডখন আপোনালোকে লাভ কৰিব। তো প্ৰথমতে আপোনাক ইমেইলত চেণ্ড কৰা হ'ব আৰু সেই ইমেইলত আপোনালোকে পোৱাৰ পিছত আপোনালোকে ইউজ কৰিব পাৰিব। আপোনালোকে যিকোনো কামত, আপোনালোকে যিকোনো আপোনালোকে যদি ক্ৰেডিট কাৰ্ড ল'ব বিচাৰে, আপোনালোকে যিকোনো বস্তু আপোনালোকে ক্ৰেডিটত ল'ব বিচাৰে, তো আপোনালোকে ল'ব পাৰিব সেই নম্বৰটো দি। ইয়াৰ পিছত আপোনাৰ যিটো ফিজিকেলি যিটো আপোনাৰ কাৰ্ড, সেইটো আপোনালোকে বাই পষ্ট আপোনালোকে লাভ কৰিব। আপোনাক কোনো টেনশ্যন কৰিব নালাগে, আপোনাৰ এড্ৰেছত আহি যাব, আপোনাক কণ্টেক্ট কৰা হ'ব। যদি পষ্ট অফিচত আহি যায় আপোনাক কোনো টেনশ্যন কৰিব নালাগে। তো এনেকৈ আপোনালোকে SBI বেংকৰ ক্ৰেডিট কাৰ্ডৰ কাৰণে আপোনালোকে আবেদন কৰিব, একদম ইজি হয়, আপোনালোকে সোনকালে আপোনালোকে আবেদন কৰি লৈ লওক। আৰু যিসকলৰ চিবিল স্ক'ৰ একদম বেয়া হৈ আছে, সেইসকলো কিন্তু এই ক্ৰেডিট কাৰ্ডখনৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। তো এনেকৈ আপোনালোকে আবেদন কৰি লৈ ল'ব। তো আজিৰ ভিডিঅ'ত ইমানেই আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত, ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই SBI বেংকৰ ক্ৰেডিট কাৰ্ডৰ কাৰণে আবেদন কৰি ল'ব পাৰে। ধন্যবাদ।